শেষ হল নাগরিকত্ব সংশোধনী বিধেয়কৰ জেপিচিৰ শুনানি। ৰাজ্যজুৰি তীব্র প্রতিবাদ আর উত্তাল পরিবেশৰ মাজতে অন্ত পৰিল জেপিচিৰ শুনানি। বৰাকত দুদিনত 334টা দল সংগঠনে দিলে মতামত। প্ৰয়োজনত অসমত পুনৰ শুনানি লোৱাৰ আশ্বাস জেপিচিৰ অধ্যক্ষ ৰাজেন্দ্ৰ প্ৰসাদ আগৰৱালা। এসা লগতা হে কি আসাম কে নুকুচ অৰ আবি লোগো কি বাত সুননা জৰুৰী হে এসা লগতা হে কমিটি কো। সোমবাৰে গুৱাহাটীত নাগৰিকত্ব সংশোধনী বিধেয়কৰ শুনানি লোৱাৰ পিছত মঙলবাৰ আৰু বুধবাৰে শিলচৰত শুনানি গ্ৰহণ কৰিলে যুটীয়া সংসদীয় কমিটিয়ে। গুৱাহাটীত 127টা সংগঠনে জনাইছিল মতামত। বৰাকৰ 3খন জিলাৰ মুঠ 334টা দল সংগঠনে জেপিচিৰ ওচৰত জনালে নিজৰ মতামত। কাছাৰৰ 163টা, হাইলাকান্দিৰ 103টা আৰু কৰিমগঞ্জৰ 68টা সংগঠনে জেপিচিত দিলে মতামত। বৰাকৰ প্ৰায় 65% সংগঠনে পূৰ্ণ সমৰ্থন জনাইছে নাগৰিকত্ব সংশোধনী বিধেয়কত। বিশৰ পৰা 25% সংগঠনে কিছু সাল সলনি কৰি বিধেয়কখন গৃহীত কৰাৰ দাবী কৰিছে। বিধেয়কখনৰ বিৰোধিতা কৰিছে বৰাকৰ 10-15% দল সংগঠনে। বিৰোধিতা কৰাসকলৰ ভিতৰত কেইবাটাও এন জি অ'ৰ লগতে আছে আমচু আৰু এ আই ইউ ডি এফ। ধৰ্মৰ ভিত্তিত নাগৰিকত্ব, এইটো আমি অপোজ কৰি আছোঁ। কাৰণ ভাৰতবৰ্ষ এটা ধৰ্ম নিৰপেক্ষ দেশ, কিবা বিল আহিলে অল ইন ৰেচপেক্ট অল কাষ্ট এণ্ড ক্ৰিডছ সেইটো হ'ব লাগে। ইপিনে এই শুনানিক নাটক আখ্যা দিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আজি এ জি পি এতিয়া যে বিজেপিটো বিটিম হৈ পৰিছে, তেওঁলোকে ৰিজাইন কেতিয়া দিব? পাছলে কি দৰকাৰ? অঁ এইকেইটা দিন তুমি চেক্ৰিফাইচ কৰিব নোৱাৰা নেকি? এতিয়াই কৰি পাছ হ'বলৈ কেলৈ দিবা? তাৰ আগতে ৰিজাইন দি তোমালোকে কৰি দিয়া, তেতিয়াই ভয় খাব, তেতিয়াই ভয় খাব। আজি তেওঁলোকে এইটো এটা ভেকু ভাওনা কৰিবলৈ বিচাৰিছে, অসমৰ মানুহক আবহাওয়া কৰিবলৈ বিচাৰিছে। এ পি চি চিৰ সভাপতি ৰিপুণ বৰাৰ অভিযোগ, গুৱাহাটীৰ শুনানিত অসমৰ সকলো দল সংগঠনে নাপালে সুযোগ সুবিধা। কিন্তু শুনানিৰ বাবে জে পি চি পুনৰ অসমলৈ অহাৰ কোনো নিশ্চয়তাও নাই। তেখেতসকলে গুৱাহাটীত এটা দিন হিয়াৰিং লোৱাৰ পিছত শিলচৰ গ'ল, যদিও কৈছে তেখেতসকলে ছেকেণ্ড ফেজত পাৰিলে আহিব, ইট ইজ নট চাৰ্টেইন, আহিবও পাৰে নোৱাৰিবও পাৰে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ শুনানিৰ অন্ত হ'ল। এতিয়া জে পি চিৰ হাতত বন্দী অসম আৰু অসমীয়াৰ ভাগ্য। ৰাজ্যবাসীৰ প্ৰবল বিৰোধিতা আৰু ব্যাপক জনজাগৰণে প্ৰতিৰোধ কৰিব পাৰিবনে অসমীয়াৰ প্ৰতি ভাবুকি হৈ দেখা দিয়া নাগৰিকত্ব সংশোধনী বিধেয়কক? শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু গুৱাহাটীৰ পৰা অগ্নিৱ গগৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট।